हेलो फ्रेंड्स मोर चैनल स्वागत जनाइছো মই আজি চাদৰ দহি বটি দেখাম তাৰ এইটো গুলি লৈছো আৰু এইটো কাপোৰ চিলোৱা গুলি আৰু বেজি লৈছো আৰু সুতা কাটিবৰ বাবে এখন কেঁচি লৈছো প্ৰথমতে এইটো গুলিৰ দহি বটাৰ যেটো সুতা হেতু সুতা মই ইদলত মেৰিয়া লম যিমান মুঠি হকত কৰি সুতা লাগে সিমান মুঠি লৈ লম এতিয়া মই বেজিত সুতা ভৰাই ললো দুজাপ কৰি ভৰাইছো চাৰি জাপ কৰি ভৰাব পাৰি প্ৰথমতে একেবাৰে মূৰত মই বেজিটো ভৰাই দিলো দি অলপ দীঘল কৰি এনেকৈ তিনিটা গাঠি দিম দি কাটি লম তাৰ পিছত 1 ইঞ্চি দূৰত আকৌ তেনেকৈ গাঠি দিম এনেকৈ তেনেদৰে আকৌ তিনিটা গাঠি দি অলপ দীঘল কৰি ৰাখি দিম যিমান সুতা বান্ধিবৰ বাবে যিমানখিনি প্ৰয়োজন সিমানখিনি কৰি মই কাটি লৈছো চাদৰখনৰ প্ৰথমতে মূৰ দুটা মই মেচিনৰ চিলাই লৈছিলো তেনেকৈ 1 ইঞ্চি দূৰে মই গোটেইখিনি গাঠি লম এইখিনি লগে গাঠিলো বাকিখিনি পিছত গাঠিম এতিয়া মই সুতা মুঠি এনেকৈ কাটি লম এই মুঠি সুতা হয় এতিয়া প্ৰথমতে মই একেবাৰে মূৰত বান্ধিম মূৰ সুতাৰ ডালত যিমান দীঘল কৰি দহি সুতাৰ প্ৰয়োজন সিমানখিনি লৈ মই এনেকৈ প্ৰথমতে দুটা গাঠি দিম এনেকৈ তাৰ পিছত এনেকৈ সমান কৰিম কৰি বেজিত থকা সুতা ডালে এনেকৈ 3 বা 4 পাক দিম দি বেজিটোৰে এনেকৈ গাঠি দিম এনেকৈ গাঠি দিব একেবাৰে সহজ হয় আৰু দহি বটাৰ এইটো নিয়মো একেবাৰে সহজ সকলোৱে ঘৰতে নিজে বটিব পাৰিব এই ভিডিওটো চোৱাৰ পিছত ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ৰাখিব মোৰ চেনেলত বিভিন্ন ধৰণৰ কাটিং ষ্টিচিংও ভিডিও আপলোড কৰি থাকো তেনেকৈ মই তিনিটা দহি বটিলো তাৰ পিছত আৰু এটা বটি দেখাম এনেকৈ বাকি সুতাখিনিৰ সতে সমানে লৈছো সমান জোখত তেনেকৈ মই এনেকৈ সমান কৰিলো কৰি বেজিত থকা সুতা ডালে এনেকৈ পাক দিছো 3-4 পাক দিম টাইট কৰি তাৰ পিছত বেজিটোৰে গাঠি দিম এনেকৈ এতিয়া সমান জোখত কাটি লম তেনেদৰে এইখিনি বটিলো তাৰ পিছত বাকিখিনিও তেনেদৰে বটিম এইটো একেবাৰে সহজ পদ্ধতি হয় দহি বটাৰ কম সময়তেও হয় ইয়াৰ সুতাখিনি মই চাদৰখনত যি ফুল আছে তাৰ লগত মেচ কৰি লৈছো আপোনালোকে ইয়াৰ দুইটা কালাৰো ল'ব পাৰে আনটো কালাৰো ল'ব পাৰে তেনেদৰে ইমানখিনি দহি বটিলো তেনেদৰে গোটেইখিনি মই দহি বটিলো দুইটা মূৰতে ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ